অসমীয়া চলচ্চিত্র জগতৰ কাৰণে এটা ভাল খবৰ, কিয়নো অসমীয়া চলচ্চিত্র জগতলৈ পুনৰ আহি আছে এখন নতুন অসমীয়া ছবি ৰাঘৱ। যতীন বৰা অভিনীত এই ছবিখনেই নিশ্চিতভাৱে সকলোকে দৃষ্টি আকৰ্ষণ কৰিছে। ইতিমধ্যে অসমৰ বিভিন্ন স্থানত ইতিমধ্যে ৰাঘৱক লৈ চৰ্চা চলিছে আৰু মুক্তিৰ প্ৰাক্কণত আজি ছবিখনৰ এটা ভিডিঅ' চং ইতিমধ্যে আনুষ্ঠানিকভাৱে মুকলি হ'ল আৰু তাৰ লগে লগে আমাৰ সৈতে উপস্থিত আছে ছবিখনৰ যতীন বৰা উপস্থিত আছে আৰু তেখেতৰ পুনৰ জানিব বিচাৰিম। ছবি জগতলৈ আহে বা ছবি চলচ্চিত্ৰ গৃহলৈ আহি আছে আপোনাৰ নতুন ছবিখন, এটা নতুন আজি যিটো গান মুকলি হ'ল, এই গানটো মানে আপোনালোকে নিজেও চাইছে আৰু এটা ইম'চনেল ছং মই গাব। ইম'চনেল গানটো যেতিয়া প্ৰত্যেকে আইতাসকলে আজি প্ৰমোদ তালুকদাৰ মেমৰিয়েল অলৱেজ ৰুমত আমি আহিছোঁ, আইতাসকলৰ মাজত গানটো ৰিলিজ দিছোঁ আৰু তেওঁলোক অকল ইম'চনেল হৈছে, অকল তেখেতসকলে নহয় বহি থকা সকলোৱে নিজে মাক হিচাপে কি কি এতিয়া গানটো চলি থাকোঁতে এগৰাকী মাতৃয়ে কৈছে যে ল'ৰালৈ মনত পৰিছে আৰু ইয়াত মাক পুতেকৰ সংঘাতটো গানটোক লৈ দেখুওৱা হৈছে আৰু তেনেকৈ ছবিখন আগবাঢ়ি গৈ থাকিব। এটা ইম'চন পাৰ্টত গুৰুত্ব দিয়া হৈছে ৰাঘৱত আৰু চৰিত্ৰটো এজন ড্ৰাইভাৰ চৰিত্ৰ, ড্ৰাইভাৰ কেৰেক্টাৰটো বিভিন্ন মানুহ থাকে তাৰ লগত, তাৰ গ্ৰুপ থাকে হিৰণ্যদৰ পৰা আৰম্ভ কৰি এটা টীমত আৰু সেই ড্ৰাইভাৰ কেৰেক্টাৰটো সি নিজে জ্বলি আনক পোহৰ দিয়া এটা কেৰেক্টাৰ, বিভিন্ন ষ্টেজ আহিব আৰু মই বাৰে প্ৰতি এটা কথা কওঁ যে ৰাঘৱ চিনেমাখন এখন ইম'চনেল ফিল্ম, তাত গান নাচ এইবিলাক ফাইট এইবিলাক অলংকাৰহে। এই ছবিখনত এটা প্লাছ মই নিছোঁ কি দুঘণ্টাত চিনেমাখন কি হ'ব, তাত বিভিন্ন ষ্টেজ কমেডি থাকিব, ৰোমান্স থাকিব, একশ্যন থাকিব, তাৰ মাজত কিন্তু ইম'চনটো থাকিব, যিটো অসমীয়া ছবিয়ে হওক ছবি এখন আগবাঢ়ি লৈ যোৱাৰ ক্ষেত্ৰত ইম'চনৰ বহুত গুৰুত্ব থাকে আৰু এই গুৰুত্বটো দিয়া হৈছে আৰু মই ভাবোঁ এই গানটো ছবিখনৰ এটা প্লাছ মই বুলি ভাবোঁ। ৰত্নাকৰে এটা বিশেষ ধাৰা সৃষ্টি কৰিবলৈ সক্ষম হৈছিলে ছবি জগতত, এইখনক লৈ কেনেধৰণৰ আশা কৰে? যথেষ্ট, যিটো ৰত্নাকৰ আমি একেবাৰে জে বি প্ৰডাকশ্যন প্ৰথম কাম আছিল, আমি খুব কিছুমান বস্তু হাত বান্ধি পেলাই মানে ইমান এইটো কম্প্ৰমাইজ কিছুমান ক্ষেত্ৰত কৰিব লগা আছিল কিন্তু যিটো কিন্তু ৰাঘৱত কৰিব লগা হোৱা নাই। ৰত্নাকৰত মই যি যি কাম কৰিব পৰা নাছিলোঁ সেইটো ৰাঘৱত কৰিলোঁ আৰু মোৰ দৃঢ় বিশ্বাস এই ছবিখনত মই যেতিয়া ছবিখন চাইছোঁ মানুহে প্ৰত্যেকে নিজক ৰিলেট কৰিব পাৰিব, সেইকাৰণে মই কওঁ যে এইখন অকল জে বি প্ৰডাকশ্যনৰ ৰাঘৱ নহয়, এই ৰাঘৱখন প্ৰডাকশ্যনত 100-150 মানুহ জড়িত হৈ আছে, তেওঁলোকে ইমান এফৰ্ট দিছে। আজি আমি গানৰ শ্বুটিং কৰিব যাওঁতে লাডাখ হওক কাশ্মীৰ হওক তাত বিভিন্ন আমি সমস্যাৰ সন্মুখীন হৈছিলোঁ, লেণ্ডশ্লাইড স্ন'ফল হৈছিল, তাৰ মাজত কিন্তু গানটো সম্পূৰ্ণ হ'ল আৰু এই মা গানটো মই কওঁ এইটো মই ভাবোঁ অসমীয়া মোৰ ক্ষেত্ৰত এনেকুৱা চিন গানবিলাক যতীন বৰাৰ পৰা আশা কৰে বা এনেকুৱা এক্সপ্ৰেশ্যন বা ইম'চন কিছুমান আশা কৰে আৰু এই গানটো দেখা পাব আৰু সকলোৱে আহক 27 অক্টোবৰ অসমৰ বিভিন্ন চিত্ৰগৃহত আহি আছে ৰাঘৱ। এখন অকল যতীন বৰাৰ ৰাঘৱ নহয়, এখন টীম ৰাঘৱৰ চিনেমা, সেইকাৰণে মই কওঁ যে চাহ দিয়া মানুহটোৰ পৰা গাড়ী ড্ৰাইভাৰটোলৈকে আৰম্ভ কৰি সকলোৱে এই ছবিখন ইমান বেছি কষ্ট কৰিছে, মোৰ সেইকাৰণে শ্বুটিং 60 দিনত শেষ নহ'ল, তাতকৈ আগতে ছবিখন শেষ হৈছে আৰু সকলোৱে খুব ফূৰ্তি ফাৰ্তা নিজৰ ছবি বুলি কাম কৰিছে আৰু যিটো অসমীয়া ছবিত হয় আৰু ৰত্নাকৰ পিছত ৰাঘৱ কৰিছোঁ আৰু নেক্সট কাম কৰিলে যি যি ৰত্নাকত কৰিব নোৱাৰিলে সেইটো ৰাঘৱত কৰিছোঁ আৰু ৰাঘৱ চাওক 27 অক্টোবৰ ৰাঘৱত যি যি কৰিব পৰা নাই সেইটো নেক্সট ছবিত পাবলৈ স্বাগত। ধন্যবাদ জনাইছোঁ আৰু আমি আশা প্ৰকাশ কৰিছোঁ যে অসমৰ ৰাইজে এটা নতুনত্ব পাব এই ছবিখনৰ জৰিয়তে। আমি দেখিব বিচাৰিম যে নিকিতা গোস্বামী উপস্থিত আছে, এবাৰ তেখেতৰ সৈতেও আমি দুঃসাহ এই মুহূৰ্তত কথা পাতিবলৈ চেষ্টা কৰিছোঁ কাৰণ তেখেতেও ছবিখনৰ ক্ষেত্ৰত বাইদেউ অকণমান যদি কথা পাতিবলৈ চেষ্টা কৰোঁ এই মুহূৰ্তত, গতিকে দেখিব পোৱা গৈছে যে আজি যি বৃদ্ধাশ্ৰমত এই সুন্দৰ পৰিৱেশৰ মাজত আনুষ্ঠানিকভাৱে গীতটিৰ শুভ উদ্বোধন কৰা হ'ল, ঠিক একেদৰে ছবিখনক লৈ কি ধৰণৰ আশা কৰিব? খুব বেছি আশাবাদী কাৰণ গোটেই টীমটোৱে আমি খুব কষ্ট কৰিছোঁ চিনেমাখন লৈ আৰু ভাল এখন চিনেমা হৈছে, অসমীয়া ৰাইজৰ যিটো আৱেগ সেই আৱেগ অনুভূতি আগত ৰাখি পেলাই চিনেমাখন বনোৱা হৈছে। চিনেমাখনত দুখ আছে, সুখ আছে, হাঁহি আছে, কান্দোন আছে, মৰম ভালপোৱা আছে আৰু সেই গোটেইখিনি লৈ পেলাই চিনেমাখন নিৰ্মাণ কৰা হৈছে। সুন্দৰ এটা গল্প, যতীন দাৰটো অভিনয় ক'বই নালাগে আৰু মৃদুলা বাইদেউহঁতে যি দুৰ্দান্ত অভিনয় কৰিছে তেওঁলোকৰ লগত আমি অভিনয় কৰিবলৈ সুযোগ পাইছোঁ, সেইটোৱে আমাৰ কাৰণে ডাঙৰ কথা, বহুত শিকিছোঁ চিনেমাখন কৰি আৰু অকণমান যিখিনি ৰত্নাকৰত কৰিব নোৱাৰিলে বা ৰাঘৱত কৰিছে টেকনিকেল দিশটো অকণমান ষ্ট্ৰং কৰিব চেষ্টা কৰিছে, VFX CFX অকণমান কাম কৰা হৈছে যিটো বাহিৰত কৰা হৈছে, তাৰপাছত মিউজিক জুবিনদাই কৰিছে, খুব সুন্দৰ মিউজিক হৈছে আৰু এই গানটো দেখি অকণমান ড্ৰামাটো আপোনালোকে ধৰিবই পাৰিব, অকণমান ড্ৰামাটো এটা এটা মানে য'ত ক'ত কোনটো সম্পৰ্কত জোৰা লাগিছে সেই বস্তুটো অকণমান ধৰিব পাৰি এই গানটোত, গতিকে ঠিক তেনেকৈ এখন পাৰিবাৰিক চিনেমা বনোৱা হৈছে যিখন ৰাইজে চাই নিশ্চয় ভাল পাব। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ আৰু এইদৰে সকলোৱে আশা প্ৰকাশ কৰিছে যে ৰাঘৱ নিশ্চয়কৈ অসমৰ চলচ্চিত্ৰ জগতৰ ক্ষেত্ৰত এক নতুন এক সুনাম লাভ কৰিবলৈ সক্ষম হ'ব আৰু অসমৰ ৰাইজে নিশ্চয়কৈ এই ছবিখন চাবলৈ আহিব।